वेलकम बैक टू माय यूट्यूब चैनल আৰু আজি এতিয়া মোৰ খোৱা বোৱা সব হৈ গল ভাত পানী খাই ৰেডি কাম বন কৰি ৰেডি আজৰি আৰু এতিয়া আহিছে মোৰ পাৰ্সেল এটা মিন্ট্ৰাত অৰ্ডাৰ দিছিলো বস্তু এটা আমাৰ হাজবেণ্ডে আনিবলৈ গৈছে তলৰ পৰা আহি পাবহি দেখাম কি আনিছো হেয়া আপোনালোকক চাই থাকক আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিওটো তেতিয়া গম পাব কি বস্তু আনিছো আৰু ঠিক আছে তেন্তে হ'ব গল Myntra fashion ইয়াতে পেলাই দিলে যে একেবাৰে এতিয়া আনবক্সিং কৰিছো এয়া আহিলে মোৰ পাৰ্সেল जैकेट ऑर्डर दिसिलो एया मिन्ट्रार পৰা ইটো আৰু ইয়াৰ অৰিজিনাল প্ৰাইসৰ এয়া জমৰি 2899 আমি অফাৰ প্ৰাইসত পাইছো কিমান display এতিয়া মই পিন্ধি চাম ট্ৰাই কৰিম এনেকুৱা কেনেকুৱা লাগিছে কালাৰটো জনাব এখন পিন্ধি চাওঁ ভাল গরম হচ্ছে মুখে क्या है तो क्या है ना क्या है কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব যেনেকৈ অফাৰত দিয়া আছে আপলোড কৰিব পাৰিব এতিয়া মিন্ট্ৰাত খুব ভাল লাগিছে বস্তুটো আৰু বহুত গৰম উঠিছে এতিয়া পিন্ধি আৰু এয়া মোৰ সম্পূৰ্ণ ড্ৰেছযোৰ আৰু এইটো অৰ্ডাৰ দিছিলোঁ মিন্ট্ৰাত আজি আহিলে আৰু এইযোৰ জোতা দিছিলোঁ ভিডিঅ'টো ফ্লিপকাৰ্টত অৰ্ডাৰ দিয়া ভালেই হৈছে জোতাযোৰ আৰু এইটো জেকেটটো ভাল লাগিছে বহুত ভাল লাগিছে ভিডিঅ'টো ভাল লাগিছে গৰমো বহুত আৰু এয়াই আৰু মোৰ পুৰা ড্ৰেছযোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিব জনাব
হাজবেণ্ডৰ লগত এনিভাৰ্চাৰী বুলি নিব ফুৰাবলৈ ঠাণ্ডা জেগাতে যাম। ক'ত যাম সেয়া আপোনালোকৰ কাৰণে ছাৰপ্ৰাইজ হৈ আছে। পিছত যাওঁতে দেখাম একেবাৰে ক'ত যাম। অলপ চলপ গম পাইছে চাগে ক'ত যাম, ঠাণ্ডা ঠাই বুলি কৈছোঁ যেতিয়া।